হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু জুবিক্স ৱৰ্ল্ড। জুবিক্স ৱৰ্ল্ডৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে এটা সমাধান লৈ আহিছোঁ, যিসকলে স্ক্ৰীন প্ৰিণ্টিং কৰি আছে তেওঁলোকৰ কাৰণে এটা সমাধান লৈ আহিছোঁ। সেইটো হৈছে, স্ক্ৰীণখন কৰাৰ পাছত স্ক্ৰীণখন যে লেতেৰা হৈ যায়, সেই স্ক্ৰীণখনো কেনেকৈ আমি ধুনীয়াকৈ আৰু পুতুককৈ চফা কৰিব পাৰোঁ, একদম কম সময়তে চফা কৰিব পাৰোঁ, তাৰ কাৰণে এটা মই ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, তেতিয়া গম পাব। আৰু এই ভিডিঅ'টোত আপোনালোকক মই যিটো দেখুৱাম, এইটো একদম মানে মই বিশ্বাসত ক'ব পাৰোঁ যে আপোনালোকে নিশ্চয় ভাল পাব ভিডিঅ'টো। আৰু মই যেনেদৰে আপোনালোকক কৰি দেখুৱাইছোঁ, আপোনালোকে তেনেকৈ কৰিব, আপোনালোকৰ স্ক্ৰীণো ভাল হৈ থাকিব আৰু ধুনীয়াকৈ চফাও হ'ব স্ক্ৰীণখন। তেতিয়াহ'লে ব'লক ভিডিঅ'টো দেৰি নকৰি আৰম্ভ কৰোঁ। আৰু এতিয়া মই এখন স্ক্ৰীণখন লৈ লৈছোঁ, দেখিছে, এখন কৰি পেলাই মই থৈ দিয়া এনেকৈ বহুদিনেই হ'ল, 4-5 দিনমান আগতেই কৰিছিলোঁ। আৰু এইটো ৰেডিউচাৰ লৈ লৈছোঁ, আৰু এনেকুৱা ধৰণৰ এটা প্লাষ্টিকৰ বাতি লৈ ল'ব আপোনালোকে, অকণমান হাৰ্ড। আৰু এডোখৰ স্পঞ্জ, এই স্পঞ্জডোখৰ মোৰ ছোৱালীৰ পেঞ্চিল বক্সৰ মাজত সোমাই আহিছিলে, মই তাকে লৈ লৈছিলোঁ। আৰু এখন এযোৰ গ্ল'ভছ লৈ লৈছোঁ, কিয়নো মোৰ এজনী সৰু ছোৱালী আছে যে, তাইক পটককৈ ল'বলগীয়া হ'ব পাৰে, সেইকাৰণে গ্ল'ভছযোৰ পিন্ধি লৈ পেলাই মই চফা কৰিম। গ্ল'ভছযোৰ পিন্ধি লৈ চফা কৰিলে হাতখনো আপোনাৰ চফা হৈ থাকে আৰু চফাও কৰিব পাৰি ধুনীয়াকৈ, তেতিয়া নুগোন্ধায় আৰু। ৰেডিচাৰটো বহুত নহ'লে হাতখন গোন্ধাই যে, সেইকাৰণে নিপিন্ধিলেও একো আপত্তি নাই, কিন্তু মই পিন্ধি লৈছোঁ, মোৰ ছোৱালীজনী আছে গতিকে সেইকাৰণে। আৰু আপোনালোকে চফা কৰোঁতে সদায় এনেকুৱা বাতি এটা লৈ ল'ব আৰু এনেকুৱা স্পঞ্জ এডোখৰ ল'ব। স্পঞ্জডোখৰে চফা কৰিবলৈ বহুত ভাল হয়, আপোনালোকে চাবচোন, নিজেও ইউজ কৰি চাব। মোৰ এই ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় গম পাবই হয়নে নহয়। আৰু আপোনালোকেও পাৰিলে এনেকুৱা এডোখৰ স্পঞ্জ লৈ ল'ব আৰু চাফা কৰিবচোন স্ক্ৰীণখন। এতিয়া মই বাতিটোত ৰেডিউচাৰ লৈ ল'লোঁ এনেকৈ, আৰু এই স্পঞ্জডোখৰ অলপ লৈ ল'ম, তাৰপৰা ছিঙি লৈ ল'ম, গোটেইডোখৰ নহয় অলপ ছিঙি লৈ ল'ম। গ্ল'ভছ পিন্ধি ল'লোঁ, আৰু এনেকৈ স্পঞ্জখন ছিঙি লৈ পেলাই ৰেডিউচাৰত ডুবাই দিম গোটেই স্পঞ্জডোখৰ। আৰু স্পঞ্জডোখৰ ভিতৰতে আপোনাৰ ৰেডিউচাৰখিনি এনেও সোমাই থাকিবই, তেতিয়া আপোনাৰ চফা কৰিবলৈ ভাল হ'ব। আৰু চাওক, মই স্ক্ৰীণখন মানে ইউজ কৰি থৈ দিয়া বহুত দিন হৈ গৈছে যে, একদম টান হৈ গৈছে ৰংবিলাক, পূৰা সূতা এডালো লাগি গৈছে কাপোৰৰ। আৰু আপোনালোকক ক'বলৈ পাহৰি গৈছোঁ মই, যে আপোনালোকে মানে স্ক্ৰীণখন চফা যেতিয়া কৰিব, চফা কৰোঁতে তলত কাপোৰ এখন পৰাপক্ষত লৈ ল'ব, তাৰ ওপৰত থৈ পেলাই স্ক্ৰীণখন চফা কৰিব। আৰু মই এখন এনেকৈ লৈ লৈছোঁ বেডশ্বীটখন, স্ক্ৰীণ প্ৰিণ্টিং কৰা বেডশ্বীটখনকে লৈ লৈছোঁ এনেকৈ অলপ ডাঠকৈ ভাঁজ কৰি। তাৰপিছত মই তাৰ ওপৰতে কাপোৰখন, চৰি, স্ক্ৰীণখন দি পেলাই স্ক্ৰীণখন মই মোহাৰিম, চাবচোন আপোনালোকে। আৰু এইখিনিতে কৈ থওঁ, যিসকলে মোৰ ভিডিঅ' আজি প্ৰথম চাইছে, যদি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে লাইক শ্বেয়াৰ, আৰু আমাৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব জুবিক্স ৱৰ্ল্ড, আৰু শ্বেয়াৰ কৰি দিব ভিডিঅ'টো, যাতে সকলোৱে ভিডিঅ'টো চাই আৰু উপকৃত হয় মোৰ ভিডিঅ'টোৰ পৰা। এয়া চাওক, মই এনেদৰে স্পঞ্জডোখৰ ৰিডিউচাৰত এনেকৈ তিয়াই লৈ অলপ ৰিডিউচাৰ তাতে ৰাখি থৈছোঁ, আৰু এতিয়া এনেকৈ স্ক্ৰীণখনত দি পেলাই গোটেই স্ক্ৰীণখন মোহাৰি দিছোঁ। স্ক্ৰীণখন এনেকৈ মোহাৰি দিয়াৰ লগে লগে আপোনাৰ ৰংবিলাক এনেও কোমল হৈ যাবই, ৰংবিলাক কোমল হৈ যোৱাৰ লগে লগে নিজে নিজে আঁতৰি যাব। আপোনালোকে ভিডিঅ'টো চাই থাককচোন, বুজি পাব তেতিয়া। আৰু মই এনেকৈ ছাইডবিলাকো চফা কৰি দিছোঁ, কিয়নো ছাইডবিলাকো মোৰ বহুত লেতেৰা হৈ গৈছিলে। আৰু এই স্ক্ৰীণখনৰ অৰ্ডাৰ কাপোৰ আছে কেইযোৰমান, সেইকাৰণে স্ক্ৰীণখন মই চফা কৰি দিবলগীয়া হৈছে। সেয়া চাওক, চাফা হৈ গ'ল, দেখিছেনে, স্পঞ্জডোখৰ ৰংবিলাকো শুহি লৈছে, আৰু স্পঞ্জডোখৰত যিহেতুকে লাগিয়ে আছে ৰেডিচাৰ, আৰু পাছফালে কিন্তু মই এনেকৈ হেঁচি হেঁচিহে দিছোঁ, পাছফালে মই মোহাৰি দিয়া নাই, এনেকৈ হেঁচি হেঁচি ৰংখিনি মানে আপোনাৰ পাতলা পাতলাকৈ দি পেলাই ৰংখিনি কোমলাই লৈছোঁ। আপোনালোকে ধৰিব পাৰিছে নিশ্চয়, চাওক স্ক্ৰীণখন চাফা হৈয়ে গৈছে, বহুত ভাল, এই পদ্ধতিটো বহুত ভাল, বহুত সহজ হয় চাফা কৰিবলৈ স্ক্ৰীণখন। আপোনালোকে স্পঞ্জ দি চাফা কৰি চাবচোন, যদি আজিলৈকে চাফা কৰা নাই, স্পঞ্জ দি চাফা কৰিলে পটককৈ চাফা হয়।
কারণ কেলে আমি যদি গেঞ্জি কাপড় লো বা কিবা কটন কাপড় লো মানে কি হয় রিডিউসারটো একচুয়ালি কাপড়ডোখর সোমাই যায়, সোমাই যাওয়ার লগে লগে আকো সেইডোখর তিয়াব লাগে, আকো সাফা করব লাগে। কিন্তু স্পঞ্জডোখর আপনার অলরেডি রিডিউসারটো থাকিয়ে যায় ন, তো এখানে মানে আপনার সাফা করবলে ভালো হয়। আর চাক মো স্কিন সাফাই হয়ে গেছে মোটামুটি, ধরব পাইছে জায়গা লগে এয়া হয়ে গেছে। আর মো পাছফালে একদম পাতলাকে মসিহা আনিছে এনেক, আপনাদের গোটে স্কিনখন এনেক মানে সাইড লাগিয়ে থাকাবিলাক সাফা করে লব, নহলে কি হয় স্কিনখন এনেক যদি অকল ডিজাইনটাই সাফা করে থাকে, সাইডবোর যদি সাফা নকরে তেতিয়া রংবিলাক এটোর উপর এটো এটো উপর লাগি বহুত ডাঠ লেয়ার এটা বহি যায়। পাছত মানে স্কিনখন যদি আপনি আকো রিএক্সপোজ করি বলে ভাবে তেতিয়া অসুবিধা হয় আর করবলে। আর মই এতিয়া এই কাপড়খন লৈ সাইড এখানে মুছি দিছো। আর এতিয়া মই এনেকৈ মানে সাইড বিলাক ভালকৈ সাফা করে লৈছো, পাঁচ সাইডেও মানে সাইডে সাইডে রং বিলাক লাগি যায় ন, এসব মই সেই য'ত টেপ মাৰি থৈছো সেইখিনিও মই এনেকৈ ভালদৰে সাফা করে লৈছো। আপোনালোকেও এনেকৈ কৰি ল'ব তেতিয়া আপোনালোকৰ স্কিনখনো ভাল হৈ থাকিব, চাফা হৈ থাকিব, আৰু স্কিনৰ পাছ চাইডে যিবোৰ ৰং লাগি থাকে তাৰ পৰা আকৌ মানে কাপোৰৰ চাইডত কাপোৰত আৰু ৰং লাগি নাযায় তেতিয়া চাফা কৰি ল'লে ধুনীয়াকৈ। সেয়া চাওক মোৰ স্কিনখন ধুনীয়াকৈ চাফা হৈ গৈছে, দেখিছে আৰ পাৰ ধুনীয়াকৈ দেখি পাইছে, পটককৈ চাফা হ'ব। আপুনি স্পঞ্জ দি কৰি চাব, বেছি সময় নালাগে আপোনাৰ, পটককেনে চাফা হ'ব। এতিয়া মই আকৌ এডোখৰ স্পঞ্জ ছিঙি লৈ পেলাই আকৌ চাফা কৰি ল'বলৈ লৈছোঁ ভালকৈ। তাৰমানে কি হৈছে অলৰেডি চাফা হৈছে কিন্তু মই আৰু ভালকৈ চাফা কৰি ল'ব বিচাৰিছোঁ, সেইকাৰণে মই স্পঞ্জডোখৰ দি পেলাই চফা এডোখৰ স্পঞ্জ দি পেলাই ধুনীয়াকৈ কৰি লৈছোঁ। এতিয়া মানে আপোনাৰ সেই ৰেড ৰেড কালাৰ যে আপোনাৰ অকণমান থাকি যায় সেইটো নাই, চাবচোন মন কৰিব। আগৰ ডোখৰ কৰিছিলোঁ চাফা হৈছিলে যদিও মানে আপোনাৰ স্কিনখনৰ সেই ডিজাইনটো অকণমান ৰেডনেছ এটা থাকি গৈছিলে, এতিয়া কিন্তু সেই ৰেডনেছটো নাইকিয়া হৈ যাব। মই সেইকাৰণে এডোখৰ মানে চাফা স্পঞ্জ এডোখৰ লৈ পেলাই আকৌ কৰিছোঁ মানে এনেকুৱা, এতিয়া চাওক আপোনাৰ সেই ৰেড ৰেডনেছটো নাইকিয়া হৈ গৈছে স্কিনখনৰ পৰা। চাওক ওচৰলৈ আনি দেখাইছোঁ আপোনালোকক, দেখিলেনে স্কিনখন ধুনীয়াকৈ চাফা হৈ গ'ল এয়া। আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।